বাহিৰত বৰষুণৰ পৰিস্থিতি অকণমান ভাললৈ আহিছে, মানে অকণমান ৰ'দৰ মুখ দেখিছোঁ। শুভাবেলি সকলোলৈকে, আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে বুলি। আমাৰ জীৱনৰ অন্য এটা নতুন দিনলৈ আৰু মৰিগাঁও জিলাৰ এই ধুনীয়া গাঁওখনলৈ আপোনালোক সকলোকে বহুত বহুত ভাল পোৱা আৰু বহুত বহুত স্বাগতম জনাই আজি এটা একেবাৰে সৰু ভিডিঅ' আৰম্ভ কৰিছোঁ। আপোনালোকে হয়তো ভিডিঅ'ৰ টাইটেলটো দেখি পেলাই গম পাইছেই কি ভিডিঅ' হ'ব। আজি হৈছে শনিবাৰ, এতিয়া আবেলিৰ বাজিলে 5টা। কিবা এটা নতুনত্ব অহাৰ পাছত মোৰ জীৱনত মই আৰু ৰৈ থাকিব নোৱাৰোঁ আপোনালোকক নজনোৱাৰলৈকে। গতিকে ভাবিলোঁ এতিয়াই আপোনালোকক জনাই দিওঁ। যদিওবা মোৰ কেইবাটাও দীঘলীয়া ভিডিঅ' ইতিমধ্যে কৰা হৈ আছে, কিন্তু এডিট কৰিবলৈ সময় পোৱা নাই বা আপোনালোকলৈ আগবঢ়াব পৰা নাই। সেয়া আপোনালোকক ক'লোৱেই নহয়, খুৰাৰ ছোৱালীজনীৰ বিয়া, আজি হৈছে মেহেন্দী অনুষ্ঠান, এতিয়া আমি যাম তাৰলৈকে। এই কামখিনি কৰিয়েই পুতুকে ওলাই যাওঁ, কিন্তু তাৰ আগতে পুতুকে এটা সৰু ভিডিঅ' আপোনালোকলৈ আগবঢ়াওঁ বুলি। এয়া আপোনালোকক এটা বহুত ধুনীয়া ভাল খবৰ দিবলগীয়া আছে। মোৰ জীৱনত যি ঘটনাই নঘটক কিয়, ভাল বেয়া সুখ দুখ প্ৰতিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। গতিকে আজিৰ এই কথাটোনো আপোনালোকৰ লগত কেনেকৈ নাপাতাকৈ থাকোঁ, গতিকে ভাবিলোঁ এতিয়াই কৈ দিওঁ। বহুত দিনৰ এটা মনৰ আশা যেন পূৰণ হ'ল, মানুহজনে পূৰণ কৰিলে। আপোনালোকক এই বিষয়টোৰ ওপৰত ভালকৈ দীঘলীয়া ভিডিঅ'ত কোৱা হৈ আছে কি মানে ল'লোঁ, কিন্তু যিহেতু সেইকেইটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াব পৰা নাই, গতিকে কওঁ। এয়া মোৰ মাৰ ঘৰৰ পৰা এযোৰ ফুলি দিছিলে, সেই মানে ছেকেণ্ড মেৰিজ মই যেতিয়া হওঁ তেতিয়াই ফুলি এযোৰ দিয়া। মই বিয়া হোৱাৰ পাছত মায়ে সেইযোৰ অকণমান ডাঙৰ কৰি ভাঙি পেলাই বনাই দিছিলে, কিন্তু ইমানেই কাণখন বিষাই সেই ফুলিযোৰ পিন্ধিলে, সেয়ে মই সেই ফুলিযোৰ নিপিন্ধাকেই থৈ দিছিলোঁ। আৰু যোৱা বছৰ মানুহজনে মোক সৰু অকণমানি সোণৰ ফুলি এযোৰ বনাই দিছিলে ঘৰতেই পিন্ধি থাকিবলৈ, আৰু মায়ে দিয়া ফুলিযোৰ লগতে মোক মানুহজনে দিয়া ফুলিযোৰ ভাঙি পেলাই এয়া আঙুঠি এটা লগতে অকণমান ডাঙৰকৈ ফুলি এযোৰ বনাবলৈ দিছিলোঁ, পৰহিদিনা দিছিলোঁ, আৰু আজি এয়া দি থৈ গ'লহি। সঁচাকৈ মনটো বহুত বেছি ভাল লাগিছে, কাৰণ সৰু সৰু মনৰ আশাবোৰ যেন পূৰণ হ'বলৈ ধৰিছে আমাৰ জীৱনৰ। সি লাগিলে যিমান টকাৰেই নহওক কিয়, আমাৰ বাবে এইবোৰ দিন বহুতেই বিশেষ, কাৰণ এনেকুৱা এটা দিন আহিব বুলি আমি ভবাই নাছিলোঁ। আপোনালোকক কৈছিলোঁৱেই নহয়, এনেকুৱা এটা দিন আছিলে আমাৰ ঘৰত যিদিনা ভাত খাবলৈ চাউলো নাছিলে। সোণৰ আঙুঠি পিন্ধাৰ সেইটো হেঁপাহটোতো দূৰৰেই কথা, তথাপিতো আপোনালোকৰ আশীৰ্বাদত, নিজৰ কষ্টৰ ফলত এটা এটাকৈ আমাৰ যেন সপোনবোৰ পূৰণ হ'বলৈ লৈছে। মই সঁচাকৈয়ে নিজকে নিজে কেতিয়াবা ভাবোঁ মই পাগলেই হ'লোঁ নেকি। ভিডিঅ'টো অন নকৰাকৈ ইমানখিনি সময় ইমানেই কথা ক'লোঁ, এতিয়াহে দেখিছোঁ ভিডিঅ'টো অনেই হোৱা নাছিলে। আৰু আপোনালোকক ক'লোৱেই নহয় সিদিনা মোৰ অভ্যাসটো বেয়া হৈছে বুলি, অকণমান তামোল খাই আহিলোঁ গপটোকে গৈ পেলাই। এতিয়া কাম কাজখিনি কৰি লওঁ, কৰি পেলাই খুৰাহঁতৰ ঘৰলৈ যাম। ভাবিছিলোঁ আপোনালোকক এইকণেই দেখুৱাম, আৰু বিশেষ একো শ্বেয়াৰ নকৰোঁ, কিন্তু যিহেতু খুৰাহঁতৰ ঘৰলৈ যামেই, সদায়নো কিমান আৰু আপোনালোকক চোতাল সাৰা, ঘৰ সাৰা, ঘৰখনৰ কাম কাজবোৰ দেখুৱাই থাকিম। হ'ল চিলাই, অকণমান বেলেগো কিবা এটা দেখুৱাম। ইস্ত্ৰি কৰি আছে ন, চাদৰখন ক'ত আছে? কাপোৰখিনি অকণমান চিজিল কৰি ঘৰ সাৰি আছিলোঁ, হঠাতেই মনত পৰিলে মানুহজনে কাপোৰ এযোৰ চিলাবলৈ দিছিলে, যোৱা বৃহস্পতিবাৰে কিনি আনিছিলে, তাকেই গ'লোঁ, খবৰ এটা লৈ আহিলোঁ। কৈ চিলাই হ'লেই, কিন্তু ইস্ত্ৰি কৰি আছে আপোনালোকে দেখিলে। আৰু এতিয়া নিব আহিছোঁ পইচা, পইচা বাকীকেইটা দিয়া হৈ আছে, 200 টকা দিব লাগিব, সেই ভাবিছোঁ পইচাটো একেবাৰে দিয়ে থৈ দিওঁ, কাৰণ এইকেইদিন বিয়া বুলি ব্যস্ত হৈ থকা যাব আৰু পাছত পাহৰি যোৱা যাব, সেই পইচাটো দি পেলাই কাপোৰযোৰ লৈ। নাজানো আপোনালোকৰ কাপোৰযোৰ দেখিবলৈ কেনেকুৱা লাগিছে, মোৰ বাৰু ভাল লাগিছে, কাৰণ মৰমত দিয়া বস্তু পিন্ধিলে হয়তো ভাল লাগিব। সকলোলৈকে শুভ সন্ধিয়া, আবেলি গোটেইখিনি কাম কাজ কৰি যাব লাগিছিলোঁ খুৰাহঁতৰ ঘৰলৈ, আনফালে এয়া পৰহিদিনা গৈছিলোঁ মৰিগাঁৱলৈ কিবাকিবি কেইটামান বজাৰ কৰিবলৈ। মোৰলৈকে এযোৰ ভাল কাপোৰ, মালৈকে এযোৰ কাপোৰ, ল'ৰাটোৰ কাপোৰ, তেনেকৈ কিবাকিবি আনিছিলোঁ, মানে চিলাবলৈ দি থৈ আহিছিলোঁ কাপোৰ কেইযোৰ, তাকেই মানুহজনে এইমাত্ৰ লৈ আহিলে, আহি পেলাই মোক দেখুৱাইছে যে চোৱাচোন কেনেকুৱা, মানে যিহেতু বিবাহ ভৱনত বিয়া হ'ব, এযোৰ কাপোৰেই মোৰ দিনটো পিন্ধি থাকিবলৈ অকণমান অসুবিধা হ'ব, যদি বা ঘৰত কাপোৰ আছে কিন্তু গোটেইবোৰেই আগতে পিন্ধা, গতিকে মানুহজনে ভাবিলে যে ভাল কাপোৰ দুযোৰ তাইক দিয়া যাওক, গতিকে সেয়া দুযোৰ কাপোৰ বিয়া বুলি মই পালোঁ। এই কাপোৰ দুযোৰ বাৰু মই আপোনালোকক ভালকৈ পিছত পিন্ধি পেলাই দেখুৱাই দিম কেনেকুৱা লাগে দেখিবলৈ। আৰু এয়া আমাৰ ওচৰৰে খুৰী হয়, খুৰীক মই মাতিছিলোঁ কাপোৰ কেইযোৰ চাবলৈ। আমি সবে লৈছোঁ, মাইনী নিদিম নে, বহু
বহুতেই মোক কমেন্টত কৈ থাকে যে আমাৰ মাক দেখুৱাবলৈ, সেয়া মাৰ মাতষাৰো শুনাই দিলোঁ, লগতে অকণমান দেখুৱাইও দিলোঁ। আমাৰ কথোপকথনখিনি শুনি পেলাই হয়তো অকণমান গম পালেই, মানে গৈছিলোঁ মোৰ কাপোৰ এযোৰ কিনিবলৈ, কিন্তু আমি ইমানেই কাপোৰ লৈছোঁ, মাকনো এযোৰ নিদিম নে বুলিয়েই মই মালৈকে এযোৰ কাপোৰ লৈ আহিলোঁ, লগতে ল'ৰাটোলৈকে দুটা স্পৰ্টিং, এটা লং পেণ্ট, তেনেকৈ কিবাকিবি বজাৰ কৰিলোঁ। সেইবোৰ বাৰু মই পাছত ভিডিঅ'বোৰত দেখুওৱা হৈ আছে বাৰু, যি কি নহওক, এয়া আহিলোঁ খুৰীহঁতৰ ঘৰলৈ। মই অহাৰলৈকে গোটেইবোৰেই ওলাই মেলি ৰেডি, আৰু দেহাই মোক ফোন কৰি দিছিলে যে গ্ৰীণ কাপোৰ পিন্ধিবলৈ। মোৰ বৰ ভাল গ্ৰীণ কাপোৰ নাছিলে, যিযোৰ আছিলে সেইযোৰকেই পিন্ধি পেলাই আহিলোঁ। এয়া মেহেন্দি দিবলৈ যা যোগাৰ চলাই আছে, আনফালে আমাৰ কইনাই তুলসীৰ তলত মানে ভগৱানক সেৱা কৰি, ফালে সেইজনী হৈছে আমাৰ দেহা। আপোনালোকক মই আগতে মোৰ ভিডিঅ'ত দেখুৱাইছোঁ, তাই আজিৰ গোটেই আয়োজনখিনি কৰিছে, তাইৰ হেনো হেঁপাহ মেহেন্দি অনুষ্ঠান পাতাৰ। আৰু এতিয়া অকণমান সময় থকাৰ পাছতে হয়তো যাবগৈ লাগিব, কাৰণ ল'ৰাটোক মই ঘৰতেই থৈ আহিছিলোঁ, সি ঘৰতেই মাৰ লগতে আছিলে, তাক খোৱা বোৱা সেইবোৰ কৰাবগৈ লাগিব, গতিকে অকণমান সময় থাকি পেলাই যামগৈ ঘৰলৈ। আহিছিলোঁ ঘৰলৈ, ভাবিছিলোঁ ল'ৰাটোক এবাৰ চাই পেলাই আকৌ এবাৰ যাম, কিন্তু তাৰ লাগিছে টোপনি। সেয়া আহি কাপোৰ চেঞ্জ কৰিলোঁ, এতিয়া তাক অকণমান টোপনি নিয়াওঁ। আৰু মই যোৱাৰ সময়ত কণী বইল লগতে ল'ৰাটোৰ ভাত বনাই থৈ গৈছিলোঁ, মায়ে সেয়া খুৱাই দিলে, এতিয়া তাক মই টোপনি নিয়াই পেলাই আকৌ এবাৰ যাব লাগিব, কাৰণ মই মাত দি থৈ অহা নাই। মই ভাবিছিলোঁ যে এবাৰ পুতুকে তাক চাই পেলাই যাম, আৰু এতিয়া 9 বাজি গ'ল, গতিকে তাৰ টোপনি লাগিবই। সেয়ে এতিয়া তাক টোপনি নিয়াই পেলাই আকৌ এপাক যাম, দেৰিকৈ মাত দি থৈ আহিমগৈ। আৰু ৰাতিৰ ভাত সাজ বুলিবলৈ আমাৰ ওচৰৰ দাদাহঁতৰ ঘৰত গীতা পাঠ পাতিছে, আপোনালোকে হয়তো পুথি পঢ়ি থকাৰ অকণমান শব্দ পাইছেই, গতিকে তাতে আমাৰ ৰাতিৰ ভাত সাজ মানে গীতা পাঠৰ ভোজ খোৱা হ'ব। গতিকে মা এইমাত্ৰ তালৈ গ'ল, মই অহাৰ পাছতে মাকো পঠিয়াই দিলোঁ, এতিয়া তাক টোপনি নিয়াই তাতেই সেয়া খোৱা বোৱা কৰি পেলাই অকণমান খুৰাহঁতক মাত দি থৈ পেলাই গুচি আহিম। আহি পেলাই সোনকালেই শুব লাগিব, সোনকালেনো ক'ত, 11টামান বাজিবই, আকৌ ৰাতিপুৱা সোনকালে উঠিব লাগিব, কাইলৈ আছে জোৰোণ, গতিকে সোনকালে যাব লাগিব। তথাপিতো চেষ্টা কৰিম কাইলৈ আপোনালোকক এই ভিডিঅ'টো আগবঢ়াবলৈ। আৰু ভাবিছোঁ আজিৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ, একেবাৰে এটা সাধাৰণ ভিডিঅ' আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিলোঁ। নাজানো আপোনালোকৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে, এইকেইদিন অকণমান এনেকুৱাই ভিডিঅ' পাব আপোনালোকে। আৰু আকৌ অহা মঙলবাৰৰ পৰা ডেইলি মোৰ কাম কাজ ৰন্ধা বঢ়া সেইবোৰ ভিডিঅ' পাব, গতিকে এইকেইদিন অকণমান এনেকৈ এডজাষ্ট কৰিবলৈ চেষ্টা কৰক। আগন্তুক এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈকে আহিছোঁ। মোৰ এই সাধাৰণ ভিডিঅ'টি আপোনালোকে ইমানখিনি সময় যে ধৈৰ্য সহকাৰে চাই আছিলে, তাৰ বাবে অশেষ ধন্যবাদ মোৰ অন্তৰৰ পৰা। আপোনালোকে সদায় এনেকৈ আমাক আশীৰ্বাদ কৰি যাব, আমিও যেন জীৱনত অকণমান আমাৰ মনৰ আশাবোৰ পূৰাব পাৰোঁ। আপোনালোকে আপোনালোকৰ মৰম চেনেহ পালে সকলোৱেই সম্ভৱ, আৰু বেছি কথা নকওঁ, আপোনালোকে হয়তো সকলোৱে বুজি পাইছে, গতিকে আজিলৈকে আহিছোঁ, আগন্তুক এটা নতুন ভিডিঅ'ত লগ পাম। এতিয়া যাওঁ ল'ৰাটোক টোপনি নিয়াই লওঁ।